সাংস্কৃতিক তথা শৈক্ষিক নগৰী যোৰহাট চহৰৰ এখন ঐতিহ্যমণ্ডিত শিক্ষা অনুষ্ঠান চাৰি নং ৱাৰ্ড প্ৰাইমেৰী স্কুলে এই বৰ্ষৰ অক্টোবৰ মাহৰ ছাব্বিছ আৰু সাতাইছ তাৰিখে বিদ্যালয়খনৰ তিৰাশীতম প্ৰতিষ্ঠা দিৱসো প্ৰাক্তন শিক্ষাৰ্থী সমাৰোহ উদযাপনৰ আয়োজন কৰিছে উল্লেখযোগ্য যে ইতিমধ্যে বিদ্যালয়খনৰ বহুতো প্ৰাক্তন শিক্ষাৰ্থীৰে এখনি প্ৰাক্তন শিক্ষাৰ্থী সমিতি গঠিত হৈছে সমিতিৰ সিদ্ধান্তমৰ্মে অহা তেইছ জুন দুহেজাৰ চৌব্বিছ তাৰিখে দেওবাৰে বিয়লি দুই বাজি ত্ৰিছ মিনিটৰ পৰা চাৰিনঙোৱাৰ প্ৰাইমেৰী স্কুল প্ৰাংগণত আগন্তক অনুষ্ঠানটিৰ উপলক্ষে এখন সাধাৰণ সভা আহান কৰা হৈছে তদুপলক্ষে বিদ্যালয়ৰ সকলো প্ৰাক্তন ছাত্ৰ ছাত্ৰীক উক্ত সভাত উপস্থিত থাকিবলৈ অনুৰোধ জনাইছে নীট আৰু নেট পৰীক্ষাৰ প্ৰশ্নকাকজ ফাদিল সন্দৰ্ভত কেন্দ্ৰীয় চৰকাৰৰ শিক্ষামন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধান আৰু ৰাজ্য চৰকাৰৰ শিক্ষামন্ত্ৰী ৰণোজ পেগুৰ বিৰুদ্ধে বিফলতাৰ অভিযোগ উত্থাপন কৰি চৰকাৰৰ বিৰুদ্ধে শ্লোগানেৰে যোৰহাটত উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে সদৌ অসম ছাত্ৰ সন্থা যোৰহাট জিলা সমিতিয়ে নেশ্যনেল ইলিজিবিলিটি এণ্ট্ৰেন্স টেঞ্চ টেষ্ট চমুকৈ নীট আৰু ইউ জি চি নেচনেল এলিজিবিলিটি টেষ্ট নেটৰ শেহতীয়াকৈ পৰীক্ষাৰ প্ৰশ্নকোট ফাটি ধৰিছে আৰু লাখ লাখ টকাত আচলতে প্ৰশ্নকো বিক্ৰী হোৱা বুলি আমি ইতিমধ্যে অৱগত হ'ব পাৰিছোঁ আমি কেন্দ্ৰীয় চৰকাৰ বা কেন্দ্ৰীয় চৰকাৰে আহ্বান জনাব বিচাৰিছোঁ যে লাখ লাখ ছাত্ৰ ছাত্ৰী শৈক্ষিক জীৱনক লৈ হেতালি খেলা কাৰ্য কোনো পৰ্যায়ে গ্ৰহণযোগ্য নহয় আজি এই পৰীক্ষাটোৰ যিটো স্বচ্ছতা আছিলে এই পৰীক্ষাটোৰ যিটো বিশ্বাসযোগতা আছিলে সেই বিশ্বাসযোগ্যতা আৰু স্বচ্ছতা হানি কৰি ছাত্ৰ ছাত্ৰীসকলক আচলতে মানসিক হাৰাশাস্তি কৰিছে এই কথাটো আমি সদৌ অসম ছাত্ৰ সন্থাই কোনোপধ্যেই মানি নলওঁ ইমান এটা গুৰুত্বপূৰ্ণ পৰীক্ষাত তেওঁলোকে যদি প্ৰশ্ন আগত ফাটি লয় প্ৰশ্ন আগত যদি মুকলি আকাশৰ তলত যদি বিক্ৰী হ'বলৈ হয় তেতিয়াহ'লে সেই পৰীক্ষাটোৰ স্বচ্ছতা আৰু গ্ৰহণযোগ্যতাৰ ওপৰত আচলতে প্ৰশ্ন উত্থাপিত হৈছে এই পৰীক্ষাসমূহ অনুষ্ঠিত কৰা যিটো এন টি এ নামৰ সংস্থা আছে এই সংস্থাটো কাৰ প্ৰভাৱৰ কাৰণে তেওঁলোকে প্ৰশ্নত ফাদিল কৰাৰ দৰে কাৰ্য সংঘটিত কৰিলে এই সমগ্ৰ বিষয়টো উচ্চতম ন্যায়ালয়ৰ প্ৰত্যক্ষ পৃষ্ঠভাগতাত উচিত তদন্ত হ'বৰ কাৰণে আমি দাবী জনাইছোঁ সামন্তলভাৱে আমি এটা কথা দাবী জনাইছোঁ যে অসম চৰকাৰে শেহতীয়াকৈ মহাবিদ্যালয়সমূহত নামভৰ্তিৰ কাৰণে চামৰ্থ নামৰ এটা পৰ্টেল তেওঁলোকে মুকলি কৰিলে এই চামৰ্থ নামৰ পৰ্টেলটোৱে আগদিনাখন মেৰিট লিষ্ট পাতি মাৰিব পাঁচদাখন তেওঁলোকে এডমিশ্যন ল'বলৈ জোৰ দিয়ে অসমৰ যদি আমি শদিয়াৰ পৰা ধুবুৰীলৈকে চাওঁ আজি জে বি কলেজ বা কটন কলেজত কোনোবা ছাত্ৰ বা ছাত্ৰীগৰাকীয়ে যদি তেওঁলোকে এডমিশ্যন ল'বলৈ হয় ৰাতিটোৰ ভিতৰতে তেওঁলোকে কেতিয়াও যোৰহাট বা গুৱাহাটীত তেওঁলোকে পাবলৈ অসুবিধা হয় তেনেক্ষেত্ৰত ৰাজ লাখ ছাত্ৰ ছাত্ৰী শৈক্ষিক জীৱনক লৈ ভেঙুচালি কৰা এই কাৰ্য আমি কোনোমধ্য গ্ৰহণ নকৰোঁ অসমৰ পুতলা শিক্ষামন্ত্ৰীগৰাকীয়ে আচলতে তেওঁ কোনো ডায়েক দায়িত্ব জ্ঞানহীন নাই তেওঁক কোনো ধৰণৰ দায়বদ্ধতা নাই তাৰ কাৰণে ছাত্ৰ ছাত্ৰীসকল আচলতে বিমূৰত পৰিছে এই ছাত্ৰ ছাত্ৰী শৈক্ষিক জীৱনক লৈ হেতালি খেলাৰ কাৰ্য অতি শীঘ্ৰে বন্ধ কৰক ছাত্ৰ ছাত্ৰীৰ শৈক্ষিক জীৱনক লৈ যদি চৰকাৰে হেতালি খেলিম বুলি ভাবিছে তেতিয়াহ'লে ছাত্ৰ সমাজৰ তীৱ প্ৰতিবাদৰ সন্মুখীন হ'বলৈ অসম চৰকাৰ সাজু হৈ থাকিবলৈ আমি আহ্বান জনাইছোঁ আজি সেই সদৌ অসম ছাত্ৰ সন্থা আহ্বান ক্ৰমে সদৌ যোৰহাট জিলাৰ ছাত্ৰ সন্থাই যোৰহাটৰ জে বি ইউনিভাৰ্চিটিৰ মুখত আমি কেন্দ্ৰীয় শিক্ষামন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধান আৰু অসমৰ শিক্ষামন্ত্ৰী ৰনোজ পেগুৰ প্ৰতিক্ৰিয়া দাহ কৰি প্ৰতিবাদ সাব্যস্ত কৰিছোঁ আৰু অনাগত সময়ত যদি তেওঁলোকে যদি এই বিষয়বোৰৰ ওপৰত গুৰুত্বপূৰ্ণ পদক্ষেপ গ্ৰহণ নকৰে তেতিয়াহ'লে ছাত্ৰ সন্থাই কঠোৰ ধাৰাবাহিক গণতান্ত্ৰিক প্ৰতিবাদী কাৰ্যসূচী চলাই পেলাব বুলি এই প্ৰতিবাদ চলিব আমি স্পষ্টকৈ কৈছোঁ অন্যহাতে নীট আৰু নেট পৰীক্ষাৰ প্ৰশ্নকাকত ফাজিল হোৱাৰ সন্দৰ্ভত কেন্দ্ৰীয় চৰকাৰৰ শিক্ষামন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধান আৰু ৰাজ্য চৰকাৰৰ শিক্ষামন্ত্ৰী ৰনুজ পেগুৰ বিৰুদ্ধে বিফলতাৰ অভিযোগ উখাপন কৰি চৰকাৰৰ বিৰুদ্ধে শ্লোগানাৰে যোৰহাট উত্তাল কৰি তোলে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ যোৰহাট জিলা সমিতিয়ে ভাৰতৰ দুটা অতি গুৰুত্বপূৰ্ণ পৰীক্ষা নীট আৰু নেট যিটো আমাৰ স্বাস্থ্যৰ লগত জড়িত যিটো এম বি বি এছ আৰু বিছ আয়ুষৰ যিটো এডমিশ্যনৰ কাৰণে যিটো পৰীক্ষা পত্ৰ নীট যোৱা পাঁচ মে' তাৰিখে সেইটো অনুষ্ঠিত হৈছিল আৰু অতি উচ্চ বিশ্ব বিশ্ববিদ্যালয় মহাবিদ্যালয়ত ছাত শিক্ষকৰ নিযুক্তিৰ বাবে যিটো নেট সৰ্বভাৰতীয় পৰীক্ষা পতা হয় সেইটো পাতিছিলে ওঠৰ তাৰিখে ওঠৰ জুলত ইতিমধ্যে দেখা গ'লে দুইটা পৰীক্ষাৰ টেষ্টিং অথৰিটি নেশ্যনেল টেষ্টিং অথৰিটিয়ে সেইটো কণ্ডাক্ট কৰিছিলে আৰু ওঠৰ তাৰিখে যিটো পৰীক্ষা পাতিছিলে সেইদিনাই সেইটো প্ৰমাণ হৈছিলে যে সেইটো আগদিনীয়া পৰীক্ষা বাতিল হৈছিলে আৰু সেইমতে যেতিয়া সেইটো প্ৰমাণ হৈছিলে বাতিল হৈছিলে বুলি বাতিল পৰীক্ষাৰ মানে পেপাৰ আগদিনা ওলাইছে তেতিয়া প্ৰমাণ হৈছিলে তেতিয়া ইউ জি চি আৰ ইউনিভাৰ্চিটি গ্ৰান্স কমিশনে সেইটো অলৰেডি পৰীক্ষা বাতিল কৰি পুনৰ পাতিবলৈ সেইটো ব্যৱস্থা গ্ৰহণ কৰিলে কৰিলে কিন্তু এতিয়া দেখা গ'ল নীটৰ ক্ষেত্ৰত দেখা গ'লে স্বাস্থ্যৰ লগত জড়িত নীট যিটো কোনোবা ছাত্ৰ ছাত্ৰীগৈবিলাক ডাঙৰ ডাঙৰ ডক্টৰ হ'ব ইটো হ'ব খেতি হ'ব স্বাস্থ্যৰ লগত জড়িত এই পৰীক্ষাত কিন্তু আগদিনহে পেপাৰ বাতিল পেটাৰ পেপাৰ ফাটিল হৈছে সেইটো অলৰেডি প্ৰমাণ হৈ গৈছে যে পেপাৰ আগদিনা বাতিল হৈছে আৰু ইতিমধ্যে অনুৰাগ যাদৱ তেখেতে তেখেতক ইতিমধ্যে নিজে স্বীকাৰ কৰিছে যে হয় পেপাৰ লিক হৈছিলে পাতি শেষ হৈছিলে আৰু অমিত যিজন আনন্দ তেখেতক যিজন মাষ্টাৰ মাইণ্ড বুলি তেখেতক ডিটেক্ট কৰা হৈছে ইতিমধ্যে আৰু ইতিমধ্যে সম্পূৰ্ণ লিলিগেল হৈছে পৰীক্ষা সম্পূৰ্ণ তেওঁলোকৰ পৰীক্ষা আপোনাৰ যে ভুল হৈছিলে এইটো সম্পূৰ্ণ প্ৰমাণ হৈছে তাৰপিছতো কিন্তু আজি তেখেত দেখা গৈছে যে ছুপ্ৰিম কোৰ্টৰ যিটো পোন্ধৰশ তেষষ্ঠিজন ছাত্ৰ যিসকলে পাঁচ নম্বৰ তেখেতসকলক অতিৰিক্ত দিয়া হৈছিলে বুলি কোৱা হৈছিলে সেই পোন্ধৰশ তেষষ্ঠিজন ছাত্ৰৰ পুনৰ পৰীক্ষা পাতিবলৈ তেওঁলোকে সিদ্ধান্ত কৰি দিছে ছুপ্ৰিম কোৰ্টে আৰু ভাৰত চৰকাৰেও কিন্তু সেই পোন্ধৰটাকে পৰীক্ষা পাতিম বুলি মানি লৈছে আজি কিন্তু আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ আজি কেন্দ্ৰীয় কমিটিৰ নিৰ্দেশত আজি আমি কেন্দ্ৰীয় কেন্দ্ৰীয় শিক্ষামন্ত্ৰী আৰু অসম চৰকাৰ শিক্ষামন্ত্ৰী আমি প্ৰতিকৃতি দাহ কৰি আমি প্ৰতিবাদ জনাইছোঁ যে অতি সোনকালে নীট পৰীক্ষা আৰু নেট পৰীক্ষা দুয়োটা সম্পূৰ্ণ বাতিল কৰি পেলাই নতুনকৈ পাতিব লাগে আৰু অন্যথা অনাগত দিনবিলাকত যে এইসকল যিসকল অনুপযোগী ছাত্ৰ হ'ব সেইসকলে যদি যদি ডাক্তৰ হয় তেতিয়াহ'লে আমাৰ জীৱনৰ প্ৰতি জীৱন সম্পদৰ প্ৰতি মানৱ সম্পদৰ প্ৰতি কিন্তু এটা ভয়াৱহ ৰূপ ধাৰণ কৰিব ভৱিষ্যতে আৰু এই প্ৰতি লক্ষ্য ৰাখি মানৱতাৰ প্ৰতি লক্ষ্য ৰাখি অতি সোনকালে কেন্দ্ৰীয় চৰকাৰে নীট পৰীক্ষা বাতিল কৰি সম্পূৰ্ণ বাতিল কৰি অকল পোন্ধৰশ সাত তেষষ্ঠিজন ছাত্ৰৰ কাৰণেই নতুনকৈ পৰীক্ষা নাপাতি সম্পূৰ্ণ বাতিল কৰি পেলাই সম্পূৰ্ণ নতুন প্ৰত্যেকজন যিমানখিনি লাখ লাখ ষ্টুডেণ্ট আছিলে সেইসকলক আজি নতুনকৈ পৰীক্ষা পাতিবলৈ আজি আজি আমি দাবী জনাইছোঁ আৰু যদিহে ভাৰত চৰকাৰে এইটো সিদ্ধান্ত গ্ৰহণ নকৰে আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে অনাগত দিনবিলাকত আৰু ইয়াতকৈ অধিক অধিক নেট আৰু ইউ জি চিৰ যি নেট পৰীক্ষা এই নেট পৰীক্ষাটোৰ ইতিমধ্যে ফলাফল ঘোষণা হৈছে আৰু এই ফলাফল ঘোষিত ফলাফলত কিন্তু ব্যাপক দুৰ্নীতিয়ে দেখা দিছে এতিয়া মন কৰিবলগীয়া কথা যে লাখ লাখ ছাত্ৰ ছাত্ৰীয়ে এই পৰীক্ষাত অৱতীৰ্ণ হৈছিল আৰু তাৰপৰা কমচে কম পঁচপন্ন হাজাৰ পৰীক্ষাৰ্থী তাৰ পৰা নিৰ্বাচিত হৈছিল কিন্তু অতি দুৰ্ভাগ্যজনক কথা যে যোৱা চাৰি জুন তাৰিখে যিদিনাখন লোকসভাৰ নিৰ্বাচনৰ ফলাফল ঘোষণা কৰিছিল আৰু সেইদিনাখনেই সেই নীটৰ ফলাফল ঘোষণা কৰিছে গতিকে ইয়াত যে চৰকাৰখনে যে ব্যাপক এটা দুৰ্নীতিৰ আশ্ৰয় লৈছে সেই কথাখিনি স্পষ্ট হৈ পৰিছে গতিকে আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ পৰিষদে পৰিষদৰ কেন্দ্ৰীয় সমিতিয়ে আজি ঘোষণা কৰা ঘোষণা কৰা সমগ্ৰ অসমৰ প্ৰতিখন জিলাৰ লগতে আজি আমি যোৰহাটতো এই নেট পৰীক্ষাত ব্যাপক বিসংগতিৰ ক্ষেত্ৰত খেলি মেলিৰ ক্ষেত্ৰত আমি যোৰহাট জিলা সমিতিয়ে আজি মিঠা পুখুৰী ৰোডৰ মিঠা পুখুৰীৰ পাৰত আমি ভাৰতৰ শিক্ষামন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধান আৰু অসমৰ ৰাজ্য চৰকাৰৰ শিক্ষামন্ত্ৰী ৰণোজ পেগুৰ প্ৰতিমূৰ্তি দাহ কৰি আমি এটা কথা সজোৰে দাবী কৰিছোঁ যে নীট আৰু নীট পৰীক্ষা দুয়োটা পুনৰবাৰ পতাৰ ব্যৱস্থা কৰক ইতিমধ্যে উচ্চতম ন্যায়ালয়ত এই বিষয়টো সম্পূৰ্ণ এটা নিৰীক্ষণৰ পৰ্যায়ত আহিছে গতিকে আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ যোৰহাট যোৰহাট জিলা সমিতিয়ে মহামান্য উচ্চতম ন্যায়ালয়কো আমি আহ্বান জনাইছোঁ যে এই সম্পূৰ্ণ বিষয়টো আপোনালোকে তন্নতন্নকৈ নিৰীক্ষণ কৰি ইয়াৰ ওপৰত এটা উচিত ব্যৱস্থা গ্ৰহণ কৰি পুনৰ নীট পৰীক্ষাটো আয়োজন কৰিবৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰক আমি এইটো কাৰণে ক'ব বিচাৰিছোঁ যে এই পৰীক্ষাৰ ফলাফলৰ পিছত যিসকল বিয়া বিসংগতি পূৰ্ণভাৱে যিসকল ছাত্ৰ ছাত্ৰী ইয়াত ওলাই আহিব ইয়াত মানুহৰ স্বাস্থ্যৰ সম্পৰ্কত ইয়াত বিষয় আছে কাৰণ আজি এজন ডক্টৰে হৈ আহি তেওঁৰ স্বাস্থ্যৰ কেনেকৈ চিকিৎসা কৰিব চিকিৎসা বিজ্ঞানত ইয়াৰ বিসংগতি আহিব গতিকে এই প্ৰক্ৰিয়াবিলাকক পুনৰ নিৰীক্ষণৰ প্ৰয়োজন আছে সেয়ে ক'ব বিচাৰিছোঁ যে কেন্দ্ৰীয় চৰকাৰৰ এই দুৰ্নীতি কেন্দ্ৰীয় চৰকাৰৰ যি দুৰ্নীতি মনোভাৱ এই নৃত্য পৰীক্ষাৰ সম্পৰ্কত এই দুৰ্নীতি পৰিহাৰ কৰক আৰু সম্পূৰ্ণ স্বচ্ছ আৰু নিকা পদ্ধতিৰে এই নীট পৰীক্ষাৰ ব্যৱস্থা আয়োজনৰ ব্যৱস্থা কৰক কেন্দ্ৰীয় শিক্ষামন্ত্ৰী তেওঁলোকৰ বুমেৰাং একো একোটা তেওঁলোকে মানুহক গাৰা দিয়া মন্তব্য ইতিমধ্যে সমগ্ৰ বিষয়টো মহামান্য উচ্চতম ন্যায়ালয়ে পৰ্যবেক্ষণ কৰিছে আৰু এই পৰ্যবেক্ষণৰ প্ৰক্ৰিয়া শেষ নোহোৱা পৰ্যন্ত এই কথাখিনি তেওঁলোকৰ কথাখিনি আমি মানি ল'ব পৰাত আমাৰ অসুবিধা হ'ব